সবাই কেউ এটা পাগল আহিছে কেউ পাগলৰ দৰে কিছুমান কথা কৈছে গতিকে পাগলৰ কথাবিলাক আমি ভাবোঁ গুৰুত্ব নিদিয়াই ভাল ধৰ্মগুৰু এজনক আপুনি পাগল বুলি কৈ দিলে যে মানুহক জন্তুৰ নাম দিয়ে এইবিলাক বাবাৰ কথা আমি ভাবোঁ এইবিলাক গুৰুত্ব এশ কোটি হিন্দু মানুহকো শোষণ কৰা এই হিন্দু ৰাষ্ট্ৰ মই ভাবোঁ সৰ্বসাধাৰণ হিন্দু মানুহেও নিবিচাৰে গোটেই ভাৰতৰ জনসাধাৰণৰ টকা কেনেকৈ লুটপাট কৰি আদানী আম্বানী মেহুল চক্সি আৰু কিছুমানক মানে টকা মাৰি পলাই বিদেশলৈ যোৱাৰ সুবিধা কৰি দিয়া এতিয়া আমি দেখা পাইছোঁ যিটো বিজেপিৰ হিন্দু ৰাষ্ট্ৰ যিটো ইতিমধ্যে তেওঁলোকে বনাইছে বা ঘোষণা হ'বলৈ বাকী মানে আৰু এতিয়ালৈকে আমি হিন্দু ৰাষ্ট্ৰৰ যিটো নমুনা দেখা পালোঁ তেওঁলোকে যি পৰিৱৰ্তন কৰিলে 2014ৰ পৰা মোদী প্ৰধানমন্ত্ৰী হোৱাৰ পিছৰ পৰা আমি দেখিলোঁ যে তেওঁলোকৰ হিন্দু ৰাষ্ট্ৰৰ তেওঁলোকৰ নাগৰিক হ'ল আদানী আম্বানী বিজয় মালিয়া মেহুল চক্সি নীৰৱ মোদী এইকেইটা তেওঁলোকৰ হিন্দু ৰাষ্ট্ৰৰ বেনিফিচিয়াৰী আৰু এইকেইটা মানুহক তেওঁলোকে গোটেই ভাৰতৰ সকলো জনসাধাৰণৰ সম্পত্তি বাকী হিন্দু মুছলমান বৌদ্ধ খ্ৰীষ্টান জৈন শিখ যিমান ধৰ্মৰ 130 কোটি মানুহ আছে সকলো মানুহৰ সম্পত্তি কেনেকৈ কাঢ়ি আনি এই 6-7টা মানুহৰ হাতত উঠাই দিব পৰা যায় এইটো হ'ল হিন্দু ৰাষ্ট্ৰৰ নমুনা আৰু কালি যিটো বাগেশ্বৰ ধাম ধামৰ যি জগৰাকী পণ্ডিত ধীৰেন্দ্ৰ কৃষ্ণ শাস্ত্ৰী পণ্ডিত ধীৰেন্দ্ৰ কৃষ্ণ শাস্ত্ৰী যিটো কথা কৈ গ'ল যে হিন্দু ৰাষ্ট্ৰ ইতিমধ্যে সম্পূৰ্ণ হ'ল খালী আনুষ্ঠানিক ঘোষণাটো বাকী তাৰমানে হিন্দু ৰাষ্ট্ৰ এতিয়ালৈকে আমি যিটো দেখা পালোঁ যে গোটেই ভাৰতৰ জনসাধাৰণৰ টকা কেনেকৈ লুটপাট কৰি আদানী আম্বানী মেহুল চক্সি আৰু কিছুমানক মানে টকা মাৰি পলাই বিদেশলৈ যোৱাৰ সুবিধা কৰি দিয়া গতিকে এইটোৱে যদি হয় তেনেহ'লে এই হিন্দু ৰাষ্ট্ৰ মাত্ৰ 7-8জন হিন্দুৰ কাৰণে না এইটো মুখ্যমন্ত্ৰীয়েও প্ৰায়ে সাম্প্ৰদায়িক কথাবিলাক কয় কিছুমান হিন্দুত্ববাদী আৰ এছ এছক সন্তুষ্ট কৰিব পৰা কথা কয় এইকাৰণে বাবাই ভাবিছে যে মুখ্যমন্ত্ৰী ঠিক আছে তেওঁ শ্বেয়াৰ কাৰণ তেওঁ আৰ এছ এছক সন্তুষ্ট কৰা সাম্প্ৰদায়িক কথা বতৰাবিলাক কয় আৰু এইটোৱে যদি হিন্দু ৰাষ্ট্ৰৰ নমুনা হয় যে 7-8জন হিন্দুৰ কাৰণে বাকী 100 কোটি হিন্দুক বাকী অন্য ধৰ্মৰ মানুহ বাদেই দিলোঁ মুছলমান বৌদ্ধ খ্ৰীষ্টান জৈন শিখ সেইবিলাক ধৰ্মৰ বাদ দিলোঁ 100 কোটি হিন্দু মানুহৰ সৰ্বসাধাৰণ ৰাইজৰ সম্পূৰ্ণ টকা আত্মসাত কৰি এইবিলাক বিভিন্ন পাক প্ৰকাৰে বেংকৰ টকা আদানীয়া লোন লৈ পেলাই বেংকক দেউলীয়া বুলি বেংকৰ টকা দিব নোৱাৰে আৰু চৰকাৰে মাফ কৰি দিয়ে ৰাইজৰ টকাৰে সেই ধাৰ পৰিশোধ কৰে এনেকৈ 400-500 কোটি টকা আদানীকেই 4-5 লাখ কোটি টকা আদানীকেই ঋণ মাফ কৰা হ'ব হিন্দু একেলগে নাথাকি পেলাই তেওঁলোকে মাত্ৰ 7-8জন মানুহৰ স্বাৰ্থৰ কাৰণে সমগ্ৰ ভাৰতৰ 130 কোটি মানুহক শোষণ কৰাৰ এই হিন্দু ৰাষ্ট্ৰক কোনো হিন্দু মানুহে নিশ্চয় এই কথাটো এই বাবাই কেতিয়াও এটা পাগল আহিছে তেওঁ পাগলৰ দৰে কিছুমান কথা কৈছে গতিকে পাগলৰ কথাবিলাক আমি ভাবোঁ গুৰুত্ব নিদিয়াই ভাল ভাৰতবৰ্ষ এটা বহুধৰ্মীয় বহুৰঙী দেশ যি দেশত বহু ধৰ্মৰ লোক থাকে বহু ধৰ্মৰ লোকে তেওঁলোকে পাৰস্পৰিক সদ্ভাৱ সম্প্ৰীতিৰে বসবাস কৰি আছে ইয়াত ধৰ্মগুৰু এজনক আপুনি পাগল বুলি কৈ দিলে যে না পাগল বুলি মানে তেওঁ পাগলৰ দৰে কিছুমান কথা কৈ গ'ল কাৰণ এই এই হিন্দু ৰাষ্ট্ৰটো কোনো হিন্দু আজাদ মাদানী একেই বকে না আজাদ মাদানী কেতিয়াও হিন্দু ৰাষ্ট্ৰ মুছলমান ৰাষ্ট্ৰ এইটো সদায় ছেকুলাৰিজমৰ কথা কয় আমি ছেকুলাৰিজমৰ কথা ক'লেও এই এই সাম্প্ৰদায়িক চক্ৰটো তেওঁলোক অসন্তুষ্ট হয় যে আজাদ মাদানীয়ে ছেকুলাৰিজমৰ কথা কিয় ক'ব তেওঁলোকে সাম্প্ৰদায়িক কথা কৈ তাৰ বিৰুদ্ধ আচৰণ কৰিলে তেওঁলোকে বেয়া পায় মানে আচলতে মানুহ বুলি মই ভাবোঁ তেওঁ হিমন্ত বিশ্ব শৰ্মা এগৰাকী মানুহ আৰু এগৰাকী মুখ্যমন্ত্ৰী গতিকে তেওঁক এটা জন্তুৰ নামাকৰণ কৰা এটা পাগলে ক'ব লাগিব গতিকে এইবিলাক কোনো কোন বাবা আহি পেলাই মানুহক জন্তুৰ নাম দিয়ে এইবিলাক বাবাৰ কথা আমি ভাবোঁ এইবিলাক গুৰুত্ব দিওঁ হিন্দু ৰাষ্ট্ৰ যিটো তেওঁলোকে বনাইছে এই হিন্দু ৰাষ্ট্ৰ মানে হ'ল সৰ্বসাধাৰণ গৰীব মানুহৰ সকলো সম্পত্তি এইবিলাক আত্মসাত কৰি বেংকত সঞ্চিত টকা আত্মসাত কৰি নীৰৱ মোদী মেহুল চক্সি বা এনেকুৱা কেইজনমান মানুহক আদানী আম্বানীক ধনী কৰা 7-8জন হিন্দুক ধনী কৰাৰ কাৰণে বাকী 100 কোটি হিন্দু মানুহকো শোষণ কৰা এই হিন্দু ৰাষ্ট্ৰ মই ভাবোঁ সৰ্বসাধাৰণ হিন্দু মানুহেও নিবিচাৰে ঘৰে বিশুদ্ধ খোৱা পানী পাব নিৰাপদ প্ৰতিজন জীবন
চারি প্রতিদান ঘরে ঘরে সুখর আগমন।